নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম শনিবাৰৰ দিনটিত ভুলতো আনে যিমানেই নোখোজক এই চাৰিটা বস্তু ঘৰৰ পৰা কেতিয়াও আনক নিদিব, কাৰণ ইয়ে হয়তো হ'ব পাৰে আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই কথা সকলোৱে জানে যে শনিবাৰৰ দিনটি হৈছে শনি মহাৰাজৰ দিন। এই দিনটিত শনিদেৱৰ পূজা অৰ্চনা কৰা হয়। শনিদেৱ হৈছে ন্যায়াধীশ দেৱতা, অৰ্থাৎ কৰ্মফলৰ দেৱতা। যদিহে মানুহে ভাল কৰ্ম কৰে তেন্তে তেওঁ সেইজনৰ ওপৰত সুপ্ৰসন্ন হয়, যদিহে ইয়াৰ বিপৰীত কাৰ্য কৰে তেন্তে তেওঁ কোপত পৰিব লগা হয়। আৰু তেওঁ যদি কেনেবাকৈ এবাৰ কাৰোৰ ওপৰত কোপ কৰে তেন্তে সেই ব্যক্তিৰ জীৱনত নানা সমস্যা, বাধা বিপত্তি, দুখ কষ্ট আদিৰ সন্মুখীন হ'ব লগা হয়। গতিকে শনিদেৱৰ এই কুপদৃষ্টিৰ পৰা যদি হাত সাৰিব বিচাৰে তেন্তে শনিবাৰৰ দিনটিত শনিদেৱৰ লগত সম্বন্ধ থকা এনে চাৰিবিধ বস্তু আছে যাক এই দিনটিত আনে যিমানেই খুজি নাহক কিয় দিয়া কিন্তু একদমেই উচিত নহয়, নহ'লে ইয়াৰ পৰিণাম আপুনি ভুগিব লাগিব। কাৰণ আমি নভবাকৈ এনে কিছুমান কাৰ্য কৰি থাকোঁ যাৰ অশুভ প্ৰভাৱ আমাৰ ওপৰত পৰি থাকে, আচলতে আমি ধৰিবহে নোৱাৰোঁ। গতিকে জানো আহক শনিবাৰৰ দিনটিত কোন চাৰিটা বস্তু কেতিয়াও ঘৰলৈ কোনোবাই খুজি আহিলে দিয়া উচিত নহয়। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, এই দিনটিত যদি আপুনি শনিদেৱৰ কুপদৃষ্টিৰ পৰা হাত সাৰিব বিচাৰে তেন্তে ধাৰজাতীয় যেনে দা, কু, কোঠা আদি লোহাৰে নিৰ্মিত যিকোনো সামগ্ৰী এই দিনটিত আনে যিমানেই খুজি নাহক ভুলতো নিদিব, নহ'লে ইয়ে হ'ব পাৰে আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ। ইয়াৰ দ্বাৰা জীৱনত আপুনি ভুগি থাকিব লগা হ'ব পাৰে নানান সমস্যা। দুই নম্বৰতে, শনিবাৰৰ দিনটিত টকা পইচা ধাৰলৈ নিদিব। এনে বহু মানুহ আছে শনিবাৰৰ দিনটিত এনেদৰে টকা পইচা খুজি আহে, কিন্তু চেষ্টা কৰিব এই শনিবাৰৰ দিনটিত এই কাৰ্যটিক এৰি চলাটো। কাৰণ এই দিনটিত এনে কাৰ্য কৰিলে সেই ব্যক্তিৰ লগততো আপোনাৰ সম্পৰ্কত ব্যাঘাত জন্মিবই, লগতে ইয়াৰ দ্বাৰা বিবাদৰো সূত্ৰপাত আৰম্ভ হ'ব পাৰে। তিনি নম্বৰতে, নিজৰ ব্যৱহৃত যিকোনো বস্তু শনিবাৰৰ দিনটিত ভুলতো আনক নিদিব। ইয়াৰ দ্বাৰা সেই ব্যক্তিৰ লগত কোনো কাৰণবশতঃ শত্ৰুতা আৰম্ভ হ'ব পাৰে। গতিকে এই শনিবাৰৰ দিনটিত এই বিষয়টিক লৈ সচেতন থকা উচিত। চাৰি নম্বৰতে, ঘৰৰ পশ্চিম দিশৰ যিকোনো বস্তু, অৰ্থাৎ যি বস্তুৱে নহওক কিয় পশ্চিম দিশত অৱস্থান হৈ আছে, ঠিক তেনে বস্তু শনিবাৰে কাকো নিদিব। বিশেষকৈ তিল এই দিনটিত যিমান খুজি আহিলেও আনক নিদিব, নহ'লে ইয়াৰ নিগেটিভ প্ৰভাৱ আপোনাৰ ওপৰত পৰিব পাৰে আৰু ইয়ে হয়তো আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ হ'ব পাৰে। গতিকে যদি ভিডিঅ'টি ভাল লাগিলে তলত লিখিব জয় শনি।